নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মুখ্যমন্ত্ৰী স্ব নিয়োজন মিছন সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে জানে যে 2023-24 যি বিত্তীয় বৰ্ষ সেই বিত্তীয় বৰ্ষৰ বাবে অসমৰ বাজেটত বিশেষভাৱে মুখ্যমন্ত্ৰী স্ব নিয়োজন মিছনক গুৰুত্ব দিয়া হৈছে আৰু যিসকল ক্ষুদ্ৰ উদ্যোগী আছে সেই ক্ষুদ্ৰ উদ্যোগীসকলক উৎসাহ প্ৰদান কৰাৰ উদ্দেশ্য আগত ৰাখি বিশেষকৈ অসম চৰকাৰৰ তৰফৰ পৰা 2 লাখকৈ টকা প্ৰদান কৰা হ'ব। মুখ্যমন্ত্ৰী স্ব নিয়োজন মিছন কি, তাৰ লগতে এই আঁচনিৰ উদ্দেশ্য কি আৰু এই আঁচনিৰ সুবিধা পাবলৈ আপোনালোকে কি ডকুমেণ্টছ গোটাব লাগিব সেই সম্পৰ্কেও আগৰ ভিডিঅ'ত আলোচনা কৰিছোঁ। যদি আপোনালোকে ভিডিঅ'টো চোৱা নাই ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰিব। এতিয়া চাওক, আজি ভিডিঅ'টোত আমি মুখ্যমন্ত্ৰী স্ব নিয়োজন মিছন সম্পৰ্কত বিশেষভাৱে ডকুমেণ্টছৰ ক্ষেত্ৰত আমি কেইটামান বিষয় আলোচনা কৰিবলৈ লৈছোঁ। বিশেষকৈ আপোনালোক বহুতেই কমেণ্ট কৰিছিল যে বিজনেছ চাৰ্টিফিকেটখন আমি কেনেকৈ গোটাম, অৰ্থাৎ বিজনেছ পৰিকল্পনা মানে ব্যৱসায়ৰ পৰিকল্পনা আমি কেনেকৈ কৰিম সেই সম্পৰ্কে। গতিকে আজি ভিডিঅ'টোত আমি সেই সম্পৰ্কে আলোচনা কৰিম। মুখ্যমন্ত্ৰী স্ব নিয়োজন যিখন যোজনা, এই যোজনাখনৰ বেনিফিচাৰীসকল হ'ব এণ্ট্ৰপ্ৰিনিয়ৰ, অৰ্থাৎ যিসকল উদ্যোগী তেওঁলোকে বেনিফিট এমাউণ্ট 2 লাখ টকাকৈ পাব আৰু কভাৰেজ হ'ব 1 লাখ এণ্ট্ৰপ্ৰিনিয়ৰ্ছ, অৰ্থাৎ 1 লাখ উদ্যোগীয়ে এই 2 লাখকৈ টকা পোৱাৰ সম্ভাৱনা আছে। এইখিনিতে আপোনালোকক এটা কথা জনাই থওঁ যে যোজনাৰ বাবে এতিয়ালৈকে অনলাইন বা অফলাইন একো আৰম্ভ হোৱা নাই। গতিকে আপোনালোকে এই ক্ষেত্ৰত বিশেষ টেনশ্যন ল'ব নালাগে, যিহেতু যেতিয়াই অনলাইন বা অফলাইন আৰম্ভ হ'ব তেতিয়াই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। এই আঁচনিৰ সুবিধা পাবলৈ আপোনালোকৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়া কি হ'ব লাগিব চাওক। আপুনি অসমৰ বাসিন্দা হ'ব লাগিব আৰু আপুনি হ'ব লাগিব এজন ক্ষুদ্ৰ উদ্যোগী। মন কৰিব, এই আঁচনিৰ অধীনত নাম ভৰ্তি কৰিবলৈ অৰ্থাৎ এনৰলমেণ্টৰ বাবে আপোনাৰ এটা যোগ্যতা লাগিব। সেইটো হ'ল কি, আপুনি এজন ক্ষুদ্ৰ উদ্যোগী হ'ব লাগিব আৰু HSG বা ওমেনসকলেও এই আঁচনিৰ অধীনত এপ্লাই কৰিব পাৰিব। ডকুমেণ্টছখিনি আপোনালোকে চাওক, আধাৰ কাৰ্ড লাগিব, পান কাৰ্ড লাগিব, ডমিচিল চাৰ্টিফিকেট লাগিব, চেল্ফ ডিক্লাৰেশ্যন লাগিব, প্লেনিং অফ বিজনেছ লাগিব, ইনকাম চাৰ্টিফিকেট, মোবাইল নাম্বাৰ, বেংক একাউণ্ট, বেংক পাছবুক আৰু পাছপোৰ্ট চাইজ ফটো, এই সকলোখিনি আপোনালোকে গোটাই ল'ব পাৰিব। ইয়াতে আপোনালোকৰ মনত প্ৰশ্ন হোৱা মূল কথাটো আছিল প্লেনিং অফ বিজনেছ, অৰ্থাৎ ব্যৱসায়ৰ পৰিকল্পনা আপোনালোকে কেনেকৈ কৰিব। এতিয়া চাওক, ইয়াত এটা কথা কোৱাই হৈছে যে যিসকল ক্ষুদ্ৰ ব্যৱসায়ী সেইসকলকহে এই আঁচনিৰ সুবিধা দিয়া হ'ব। আপুনি যদি এতিয়ালৈকে ব্যৱসায় আৰম্ভ কৰা নাই তেতিয়াহ'লে আচলতে আপুনি এই আঁচনিৰ সুবিধা লাভ কৰিব নোৱাৰে। কিন্তু মূলধন নহ'লে ব্যৱসায় এটা আৰম্ভ কৰিব নোৱাৰোঁ আৰু চৰকাৰে যেতিয়া মূলধন দিব তেতিয়াহ'লে আমি ব্যৱসায়টো আৰম্ভ কৰিব পাৰিম। গতিকে আপুনি ব্যৱসায়ী নহ'লেও যিহেতু আপুনি এই আঁচনিৰ বাবে এপ্লাই কৰিব যে সেইটো নিশ্চিত আৰু আপুনি কৰিবই লাগিব যিহেতু। গতিকে আপোনালোকে এতিয়াৰ পৰা ব্যৱসায় প্লেন বনাওক। প্লেন কেনেকৈ কৰিব চাওক, বহুতে কৈছে যে হাঁহ কুকুৰা পালন কৰিলে হ'বনে, বা ভোট জলকীয়া খেতি কৰিম, বা মৌ পুহিম, বা দোকান দিম, এনেকুৱা এটচেট্ৰা বহুত কমেণ্ট আপোনালোকে দিছে যে সেইখিনি কৰিলে হ'বনে নহয়। সেইখিনি যদি আপুনি কৰি আছে তেতিয়াহ'লে নিশ্চিত হৈ থওক আপুনি যে এই আঁচনিৰ সুবিধা আপুনি লাভ কৰিবই। তাৰ লগতে আপুনি সেই কামখিনি যে কৰি আছে তাৰ এখন চাৰ্টিফিকেট কিন্তু আপোনাৰ লাগিব। যিসকলে কৰি আছে তেখেতসকলো চাৰ্টিফিকেট লাগিব, যিসকলে কৰা নাই তেখেতসকলেও এখন চাৰ্টিফিকেট উলিয়াব লাগিব কৰি আছোঁ বুলি। এতিয়া চাৰ্টিফিকেটখন আপুনি কেনেকৈ উলিয়াব সেইটো যিহেতু সকলোতকৈ ডাঙৰ কথা। এতিয়া আপোনাৰ প্লেনিং অফ বিজনেছত বা বিজনেছ যিখন চাৰ্টিফিকেট লাগিব সেই চাৰ্টিফিকেট আপোনালোকৰ দুটা ধৰণৰ হ'ব পাৰে। প্ৰথমটো হ'ল যে আপোনালোকে জিলা পৰিষদৰ তৰফৰ পৰা এখন ট্ৰেড লাইচেঞ্চ উলিয়াই ল'ব পাৰে, যিহেতু যিকোনো ব্যৱসায় কৰিবলৈ আমাক ট্ৰেড লাইচেঞ্চ লাগে। ট্ৰেড লাইচেঞ্চ থাকিলে আপুনি যিকোনো ধৰণৰ ব্যৱসায় আৰম্ভ কৰিব পাৰে, সেয়া দোকানেই হওক বা অন্যান্য বেচা কিনা ইত্যাদি যিকোনো ব্যৱসায় আপোনালোকে কৰিব পাৰে। ঠিক তেনেকৈ আপোনালোকে পঞ্চায়তৰ পৰাও কিন্তু কি কৰিব পাৰে, এখন চাৰ্টিফিকেট উলিয়াব পাৰে। এতিয়া ধৰি লওক আপুনি কুকুৰা পালন কৰিব, কুকুৰা পালন আপুনি কৰি আছোঁ বুলি পঞ্চায়তৰ সভাপতি আৰু ছেক্ৰেটৰীৰ চহী থকা এখন চাৰ্টিফিকেট আপুনি উলিয়াই আনিব পাৰে পঞ্চায়তত কথা পাতি। আৰু ঠিক তেনেকৈ আপুনি বোলে গাহৰি পালন কৰিব, মৌ পালন কৰিব, গতিকে এই কামটো আপুনি পালন কৰিম বুলি নহয়, কৰি আছোঁ বুলি আপুনি চাৰ্টিফিকেটখন প্ৰথমতে উলিয়াই আনিব লাগিব। গতিকে সেই ক্ষেত্ৰত আপুনি পঞ্চায়তৰ সভাপতি আৰু সম্পাদকৰ সহায় লওক। আৰু যদি আপোনালোকে ট্ৰেড লাইচেঞ্চখন উলিয়াব খুজিছে তেতিয়াহ'লেতো আপোনালোকে অলপ বহল পৰিসৰত কাম কৰিব পাৰিব, ব্যৱসায়টো আপোনালোকে বহল পৰিসৰত কৰিব পাৰিব। অৰ্থাৎ যিখন আপোনালোকে পঞ্চায়তৰ পৰা ল'ব সেই চাৰ্টিফিকেটখনৰ পৰিসৰটো সীমাবদ্ধ, মানে আপুনি চব জেগাতে ব্যৱসায়টো কৰিবগৈ নোৱাৰে যিহেতু। কিন্তু ট্ৰেড লাইচেঞ্চ ল'লে আপোনাৰ পৰিসৰটো অলপ বহল হ'ব। গতিকে আপুনি যদি ট্ৰেড লাইচেঞ্চখন উলিয়ায় তেতিয়াহ'লে জিলা পৰিষদৰ লগত কথা পাতক। গতিকে আপোনালোকে পঞ্চায়তৰ পৰাই হওক বা জিলা পৰিষদৰ পৰাই হওক, য'ৰ পৰাই নহওক কিয় আপোনালোকে যিটো ব্যৱসায় কৰিম বুলি ভাবিছে সেই ব্যৱসায়টো কৰি আছোঁ বুলি এখন চাৰ্টিফিকেট উলিয়াই থওক। সময়ত সেই চাৰ্টিফিকেটখন আপোনাৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব।
যিহেতু আপুনি প্লেন কৰিছে, তাৰমানে আপুনি প্লেনিং বিজনেছৰ প্লেন আপুনি যে কৰিছে সেইটো প্ৰমাণ হয়। সেই প্ৰমাণ পত্ৰখন আপোনাৰ থাকিলে আপুনি এই আঁচনিৰ সুবিধা পোৱাটো নিশ্চিত। গতিকে আপোনালোকে এই ক্ষেত্ৰত গুৰুত্ব দিয়ক। আৰু যিসকলে ইতিমধ্যে কমেণ্ট কৰি জনাইছে যে আপোনালোকে যিখিনি প্লেন কৰিছে, সকলো ব্যৱসায়, আচলতে ব্যৱসায়ত সৰু ডাঙৰ কথা নাই, আপুনি কামটো কেনেকৈ কৰিছে সেইটোৱে ডাঙৰ কথা। গতিকে প্লেন কেনেকৈ বনাইছে সেইটো সকলোতকৈ ডাঙৰ কথা। গতিকে আপোনালোকে পাৰফেক্ট প্লেন বনাওক আৰু চাৰ্টিফিকেটখন উলিয়াবলৈ চেষ্টা কৰক। আৰু ইয়াতে বহুতে এটা কথা কমেণ্টত লিখিছে যে দলীয় যিসকল কৰ্মকৰ্তা তেখেতসকলেহে এই আঁচনিৰ সুবিধা পাব। সেইটো আমি সময়তহে গম পাম কোনে পায়। যি কি নহওক আপোনালোকেও চেষ্টা এৰি নিদিব। আজি ভিডিঅ'টোত আমি এইখিনি কথাই আলোচনা কৰিছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।